বছৰৰ দ্বিতীয়টো বানে বিভীষিকাৰ সৃষ্টি কৰিছে কাজিৰঙাত। বনাঞ্চল জনাঞ্চল সকলোতে কেৱল পানী আৰু পানী। এফালে উদ্যানখনৰ বন্যজন্তুৰ হাহাকাৰ অৱস্থা, আনফালে দাঁতিকাষৰীয়া গাঁওসমূহৰ লোকসকলৰ অন্তহীন সমস্যা। দ্বিতীয়টো বানৰ কবলত পৰা বানাক্ৰান্তই পোহনীয়া পশুধন সা সামগ্ৰী লৈ ঢাপলি মেলিছে আশ্ৰয় শিবিৰলৈ। আনহাতে বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ প্ৰাণকেন্দ্ৰ মিহিমুখৰ কেইবাখনো বিপণীত প্ৰৱেশ কৰা পানীয়ে নষ্ট কৰিছে সামগ্ৰী। উল্লেখ্য যে চাৰিটা দিন অতিক্ৰম কৰাৰ পাছত গাঁওবাসীয়ে প্ৰশাসনৰ তৰফৰ পৰা সহযোগিতা লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে। আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতে লাগি থকা এক নং শিলডুবি প্ৰাথমিক বিদ্যালয়ত এক কঁকাল পৰ্যন্ত পানী। বিদ্যালয়ৰ প্ৰধান শিক্ষকে প্ৰয়োজনীয় সা সামগ্ৰী সামৰিছে যদিও নষ্ট হ'ল একাংশ প্ৰয়োজনীয় নথি পত্ৰ। এতিয়া বৰ্তমান এতিয়া বানৰ পৰিস্থিতিটো বহুত মানে ভয়াৱহ বুলিয়ে ক'ব লাগিব। বহুত স্পীডত পানীটো বাঢ়ি আছে আৰু বঢ়াৰ সম্ভাৱনা আছে। তাতে অকল পানীটো বঢ়াৰ কাৰণে অকল যে জীৱ জন্তু গঁড় হাতী এইবিলাকৰে নহয়, লগতে মানুহৰো মানে সমানে মানে কষ্ট হৈছে, বহুত অসুবিধা হৈছে। মানে এতিয়া যিখিনি মানে জীৱ জন্তু আছে কিছুমান হাইলেণ্ডলৈ গৈছেগৈ, উঠি গৈছে, আৰু এতিয়া যথেষ্ট মানে পানীটো বঢ়াৰ আৰু সম্ভাৱনা আছে আৰু বাঢ়ি আছে। পানীটো স্পীড বহুত আছে আৰু সন্ধিয়ালৈকে ৰাস্তালৈ ডুবি যাব পাৰে, তাৰমানে যথেষ্ট হ'বগৈ। নহয় প্ৰশাসনৰ পৰা তেনেকুৱা কোনো একো ব্যৱস্থা লোৱা নাই, একচুৱেলি ল'ব লাগে। কাৰণ মানুহখিনি ক'ত গৈছে, ক'ত থাকিব, এটা শিবিৰৰ ব্যৱস্থা কৰি দিবলৈ ক'ত থাকিব এইখিনি সুবিধা কৰি দিব লাগে। প্ৰশাসনৰ মানুহ এইটো আহি খবৰ ল'ব লাগে। আমাৰ স্থানীয় বিধায়ক আছে অতুল বৰা ডাঙৰীয়া, তেওঁক মই এটাই অনুৰোধ জনাইছোঁ যে আহি পেলাই অন্তত এইখিনি জেগাৰ যাতে খবৰটো লয়, মানুহখিনি কেনেকৈ আছে, কি হৈছে, কি নাই হোৱা, এইখিনি এটা এবাৰ চাব লাগে। হয় হয়, আমাৰ ঘৰতে পানী সোমাইছে, বস্তু বাহিনী ইয়াত দেখিছে, আপোনালোকে উলিয়াই আনি আছোঁ আৰু কিছুমান উলিয়াবলৈ বাকী আছে, এইখিনিতে উলিয়াম। এতিয়া আমি ক'ৰবাত থাকিবগৈ লাগিব, এতিয়া তেনেকুৱা আৰু য'ত জেগা পাম তাতেই যাবগৈ লাগিব। ওলাই ধন্যবাদ জনাইছোঁ যে আপোনালোক অত দূৰ আহি পানীৰ মাজতো বাট কৰি বা এই এক নং শিলি প্ৰাথমিক বিদ্যালয় আহিছে, গতিকে আপোনালোকক ধন্যবাদ জনাইছোঁ। এনেকুৱা নিউজ এই প্ৰথম হৈছে আমাৰ যে আমি এটা দুৰ্যোগৰ মাজত যে আমি এখন বিদ্যালয় চলাই আছোঁ, সেইটো এটা আমাৰ প্ৰচাৰ মাধ্যমে জানক। আৰু আমাৰ প্ৰত্যেক বছৰে আহি থাকে, এইটো বৰ ডাঙৰ কথাও নহয়। আমি কালিলৈকে ক্লাছ কৰি আছিলোঁ কিন্তু পানীটো আমাৰ তেতিয়া ফিল্ডত চিপচিপিয়া হৈ আছিলে, কিন্তু ৰাতিটোৰ ভিতৰতে আমাৰ যিটো এটা ভয়ানক পৰিস্থিতি হ'ল, দেখিছে ছাৰ আপোনালোকৰ পৰিৱেশটো দেখিছে যে পানীখিনি আমাৰ কিমান হৈছে। গতিকে আমাৰ এতিয়া পানী ওলাই নোযোৱালৈকে আমাৰ বিদ্যালয় বন্ধ ৰাখিব লাগিব। শ্ৰেণীকোঠাৰ ভিতৰত এতিয়া পানী হয়, আপোনালোকে পৰিৱেশটো চালেই গম পাব যে আমাৰ শ্ৰেণীকোঠাত এআঠ পৰ্যন্ত পানী হৈছে। আৰু যিখিনি আমাৰ সামগ্ৰী তাত কিছু আমি সামগ্ৰী সুৰক্ষিত কৰিব পাৰিছোঁ, কিছুমান কিন্তু আমি সামগ্ৰী সুৰক্ষিত কৰিব পৰা নাই যিহেতু পানী আমাৰ ভিতৰত এআঠো পানী হৈ গৈছে। হয়, এতিয়া কাজিৰঙাত বানপানী এইটো বৰ আচৰিত কথা নহয়, প্ৰত্যেক বছৰে আহিয়ে থাকে। গতিকে আমাৰ কাজিৰঙা যিখিনি দাঁতিকাষৰীয়া ৰাইজ আছে, এইখিনি আমি বানপানীৰ লগত সহবাস মানে প্ৰত্যেক বছৰে কৰি থাকোঁ আৰু দুৰ্যোগৰ লগত মোকামিলা কৰিব পৰাকৈ আমাৰ কাজিৰঙা ৰাইজ প্ৰস্তুত হৈ আছে। আৰু যিখিনিতে আমাৰ ৰাইজৰ ঘৰত পানী দেখিছে যে পানী গৈছে, আমাৰ ৰাইজ বামৰ যিখিনি আমাৰ আশ্ৰয় শিবিৰ তালৈ ইতিমধ্যে কিছু পৰিয়াল তালৈ স্থানান্তৰ হৈছে। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।